Sing Lenga Muruk Sudung Yate ahi iman bhal lagise bhakare bujabo pora nai karon moy 2018 onote eta kotha koisilu je jodi amak khelui sisti lage khelui jodi amar ahom khonok groh dibo lage potitu jonogostie eta eta onusthan khelor logo joito onusthan আয়োজন কৰিব লাগিব আৰু সেই কথাখৰ আজি কৰবাত নহয় কৰবাত দেখা পাইছোঁ টিএমকি পিকে জৰিয়তে তাৰ বাবে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰতিটো জনগোষ্ঠীয়ে মিছিং জনগোষ্ঠী তথা টিএমকি ছাত্ৰ সংগঠনক অনুসৰণ কৰিব লাগে আৰু আগন্তুক আহিবলগীয়া সময়খিনি যাতে সকলো একগোট হৈ
সকলো জাতি জনগোষ্ঠী একগোট হৈ বৰ অসম খেলৰ লগত জড়িত হৈ এখন বৰ অসম গঢ় দিব লাগে। তাৰ বাবে মই আশা কৰিছোঁ ভৱিষ্যতে এইটো দেখা পাম। আপোনালোক দূৰ দূৰণিৰ পৰা আহিছে, ইয়াতে এটা নতুন অভিজ্ঞতা আহৰণ কৰিব। এনেধৰণে গৈ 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 এটা সময়ত গৈ লৈ পেলাই এখন ডাঙৰ মঞ্চ পাব। ময়ো এনেকুৱা ধৰণৰ মঞ্চৰ পৰা আগবাঢ়ি গৈছিলোঁ আৰু আজি আপোনালোকৰ সন্মুখত চিনাকি হ'বলৈ সক্ষম হ'লোঁ। মই আশা কৰোঁ এই খেলখনৰ পৰাই অসমক প্ৰতিনিধিত্ব কৰি ভাৰতৰ বুকুত এটা সুনাম কঢ়িয়াই আনিব, জোনাইলৈ গৌৰৱ কঢ়িয়াই আনিব, অসমলৈ গৌৰৱ কঢ়িয়াই আনিব, তাৰপিছত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিব, ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনিব, তেনেদৰে আশা কৰিছোঁ। আৰু মই ভাবোঁ ইমান ধুনীয়াকৈ বহি আছে, মই জানো তেওঁলোকৰ ভিতৰত কি সোমাই আছে, খেল কেতিয়া হ'ব তেনেকুৱা লাগি আছে, হয়নে? হয়, চবকে একদম আজি মই ফাৰ্ষ্ট পাম তেনেকুৱা লাগি আছে ন? গতিকে মই জানো যে তেওঁলোকৰ ভিতৰত একোৰা জুই জ্বলি আছে, কেতিয়া খেল হ'ব, মই মোৰ প্ৰতিভাটো ইয়াত দেখাম। দেখাই লৈ পেলাই এটা সময়ত গৈ লৈ পেলাই মই অসমৰ হৈ জোনাই লৈ গৌৰৱ কঢ়িয়াই আনিম, তেনেকুৱা ধৰণৰ এটা ভাব আহি আছে। মই সেই ভাবটো আপোনালোকে ৰাখিব। অসম চৰকাৰে খেল মহাৰণ আয়োজন কৰিব গোটেই অসমত, আপোনালোকে সকলোৱে গম পায়, অলৰেডি ছাৰ মন্ত্ৰী মহোদয়ে কৈছে। গতিকে সেই মহাৰণখনৰ পৰাও আমাৰ এটা উৎসৱমুখৰ পৰিৱেশ হ'ব গোটেই অসমত। মানুহে যে খেলৰ লগত জড়িত হৈও যে বিশ্ববুকুত প্ৰতিষ্ঠা হ'ব পাৰে সেইটো আপোনালোকে ভালকৈ জানে, কাৰণ মই যেতিয়া আহিছিলোঁ মই গম পোৱা নাছিলোঁ যে খেলৰ জগতত গৈ লৈ পেলাই মই এটা সময়ত এনেকুৱা হ'মগৈ। কিন্তু এটা পোক সোমাই আছিল, খেল খেলিব লাগে, ইণ্ডিয়া জাৰ্চিটো পিন্ধিব লাগে, আৰু তেনেকৈ গৈ লৈ পেলাই আজি ক'ৰবাত নহয় ক'ৰবাত এথলেটিক্স বুলি ক'লে অসমৰ নামটো আগতে আহে। গতিকে আপোনালোকেও সেইটো তেনেধৰণে আকৌ সুবিধা দিব বুলি আশা ৰাখিল। খেলৰ জৰিয়তে আমাৰ এতিয়া অসমত বিশেষকৈ স্পৰ্টছ পলিচিখন আছে, গতিকে ভাল খেলিলে সন্মান পাবই আৰু নিজকে গঢ় দিবই, সেইটো অলৰেডি গভৰ্ণমেণ্টখনে এটা পলিচি উলিয়াই থৈ দিছে। গতিকে আপোনালোকে এইখিনি সুযোগ ল'ব বুলি মই আশা প্ৰকাশ কৰিলোঁ। আৰু মন্ত্ৰী মহোদয়ে যেনেকৈ কৈছে যে প্ৰতি বছৰে এই খেলখন এটা সময়ত পাতিব লাগে, আৰু প্ৰতি বছৰে যদি পাতে ময়ো প্ৰতি বছৰে আহি থাকিম, জোনাইত ঘূৰিম ধুনীয়াকৈ, আপোনালোকৰ ঘৰত যাম, চাংঘৰত ভাত খাম, খোৱাবনে? ঠিক আছে, এইখিনিয়ে ক'লোঁ। আৰু কেতিয়াবা যদি খেলৰ লগত জড়িত ক'ৰবাত পাওঁ, লগ পাওঁ, সকলোকে লগ পাম, আৰু তেতিয়া ক'ব যে আপোনাক জোনাইত পাইছিলোঁ বুলি পেলাই। এইখিনিয়ে কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ, ধন্যবাদ। আৰু এটা কথা আছে মই লিখি আনিছোঁ, ৰ'ব। মিচিং ৰেমাং ইৰুই হৈছেনে? জয় আটো মিচিং সমাজ, জয় আই অসম, ধন্যবাদ।